ইয়াতে আমাৰ খানাপাৰা আৰু পাঞ্জাবাৰী আৰু বিভিন্ন শুক্লেশ্বৰ এয়াৰপোৰ্ট বিভিন্ন স্থানত কৰি থকা হৈছে চলি আছে আমাৰ চাৰিদিনীয়া কাৰ্যসূচী আজি তিনি নম্বৰ দিন টোটেল তোমালোক কিমানমান মানুহ আছে আমি ইয়াতে আমি ষ্টুডেণ্ট বহুত আছে কলেজৰ ফালৰ পৰাতো ষ্টুডেণ্ট প্ৰায় হাণ্ড্ৰেডমান আছে সকলোফালে ডিভাইড কৰা হৈছে খানাপাৰাত আমাৰ 30-35 মান আছে পাঞ্জাবাৰীত কলাক্ষেত্ৰত আছে আৰু 20 জনমান আৰু শুক্লেশ্বৰৰ ফালে আছে এয়াৰপৰ্টত আছে তেনেকৈ ডিভাইড কৰি কৰি আমি লৈ লৈছোঁ এইখিনি আজাদি কা অমৃত মহোৎসৱ উপলক্ষে আমাক মানে তেওঁলোকে টপিক এটা দি দিছিলে বিষয় এটা যে মানে আমাৰ যিখিনি ব্ৰিটিছৰ মানে বিপক্ষে হোৱা আন্দোলন যিখিনি হৈছিলে স্বদেশী আন্দোলন বা কাপোৰক লৈ আন্দোলন তেনেকুৱা ধৰণৰ কিছুমান আন্দোলন হৈছিলে সেই আন্দোলনখিনিক লৈ পেলাই বিশেষকৈ মানে আসাম ফাইটাৰ যোনখিনি ফ্ৰীডম ফাইটাৰ আছিলে লাচিত বৰফুকন বা কনকলতা তেনেকুৱা আন্দোলন কিছুমানক বা পথৰুঘাট আন্দোলন তেনেকুৱা ধৰণৰ আন্দোলন কিছুমানক লৈ পেলাই আমি কামখিনি কৰি আছোঁ গুৱাহাটী ভিন্ন ঠাইত আমি ছবি আঁকিছোঁ আঁকি থৈ যোৱাকৈ এসপ্তাহৰ ভিতৰতে ছবিবিলাক পিক পেলাই লেতেৰা কৰে আমি জনসাধাৰণে তেতিয়াও আমি অনুৰোধ জনাইছিলোঁ বা এতিয়াও অনুৰোধ জনাওঁ যে তেনেকুৱা কাম নকৰিব কাৰণ যথেষ্ট কষ্ট কৰিব লগা হয় এইখিনি কাম কৰোঁতে আমি দিন ৰাতি একাকাৰ কৰি আমি আচলতে কামবিলাক কৰি আছোঁ ৰাতিলৈকে আমি কামখিনি কৰিছোঁ যাতে গুৱাহাটীক আমি সুন্দৰকৈ ৰাখিব পাৰোঁ আমাৰ আচলতে এইটোৱে কথা গুৱাহাটীখনো আমাৰ আৰু গুৱাহাটীখন সুন্দৰকৈ ৰখাৰ দায়িত্বও আমাৰ Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.